বংশত্যদি আপোনাসকলে সৎসন্তান সৎসন্ততি তুলিব পাৰি তেনেহলে সেইসকল পিতৃ মাতৃ ময়ো অমৰ আৰু তেওঁলোকৰ দুৰ্বল অপৰাধটো যদি কেতিয়াবা নৰকত যাবলগীয়া হয় পুত্ৰ নাতিসকলৰ কাৰণে নৰক নিশ্চয় স্বৰ্গযাত্ৰা কৰিব পাৰিব বুলি চাৰিবেদ চদশাস্ত্ৰৰ কাৰণে আমাক বুজাই আছে গতিকে এই মহান ভাগৱতে আমাক চাৰি প্ৰকাৰে বুজাব চাৰি প্ৰকাৰে বুজি আমি পঞ্চমুখী দেহা মোৰ গম এই পাঁচটা ভোটে আমাৰ মনুষ্যকো জন্ম দিয়ালে কুকুৰ চিগাৰ গাহৰিকো এই পাঁচটা ভোটৰে জন্ম দিয়াইছে কিন্তু কুকুৰ চিগাৰ গাহৰি যিকেইটা সম্পত্তি নাই আৰু কেইটামান সম্পত্তি আমাৰ মনুষ্যসকলৰ আছে যেনে জ্ঞান বিবেক বুদ্ধি লাভ এই চাৰিটা সম্পত্তি কুকুৰ চিগাৰ গাহৰিৰ লগত নাই আমি মনুষ্য জন্ম পাই এই চাৰিটা সম্পত্তি যদি কামত লগাব নাজানো বা যত্ন নকৰোঁ তেনেহ'লে আমাকো কুকুৰ চিগাৰ গাহৰিৰ লগতে তুলনা কৰিব গতিকে সেই যুৱক যুৱতী প্ৰজন্মসকল আপোনালোকে এই ভাগৱত শুনি এক নম্বৰতে জ্ঞান আয়ত্ব কৰক ভাগৱতৰ বাৰটা চুলো জ্ঞান বিজ্ঞান তদম ৰহস্য গুণ ক্ৰীড়া দৈৱ জাতি মায়া তৰণ জীৱ ঈশ্বৰ প্ৰথম চুলোটোৰ নাম হ'ল জ্ঞান গতিকে আমি এই মহান ভাগৱত শুনি প্ৰত্যেকৰে ঘৰে ঘৰে ল'ৰা ছোৱালী যুৱক যুৱতী সকলো যদি আমাৰ জ্ঞানী হয় বোৱাৰী জীয়াৰীসকল যদি জ্ঞানী হয় তেনেহ'লে এইখন পৃথিৱী আমি শান্তিৰে বসবাস কৰাৰ সুবিধা এটা পাম আৰু যদি আমি জ্ঞান উপাৰ্জন কৰিব নোৱাৰোঁ তেনেহ'লে আমি এই পৃথিৱীখনত শান্তি বুলি কোৱা বস্তু এটা ক'ত আছে তাক বিচাৰি পোৱাটো বৰ কঠিন হ'ব বুলি ভাগৱতে আমাক বুজাই আছে বিভিন্ন আমাৰ মনুষ্য প্ৰথম মনোৰ
আৰু খটৰ এই দুয়োকে বিয়া পাতি জন্ম দি বিয়া পাতি দিল তোমালোকে সন্তান জন্ম দিয়াই বংশ বৃদ্ধি কৰ আৰু আনো নানা রকমের এই পৃথিবীখনত পূরণ পূরণ গগন ভ্রমণ চাই মুঠি দিব সৃষ্টি হল কার আদেশত কোনো ভগবান রয়ে আর এই ব্রহ্মা সৃষ্টি করে সদ শেষত প্রথম দেখিলে ভগবান আগুয়া গেছে এই জীববুড়ে কেনে ধরনের কেনেকৈ চলিব এতিয়া ইয়াৰপৰা মই দুটা ভাগ বনাম এটা ভাগ পুৰিলিংগ এটা ভাগ হ'ল স্ত্ৰীলিংগ আৰু দুয়োটা ভাগে লগ লাগি যদি বংশ বৃদ্ধি কৰিব পাৰিম তেতিয়া দুয়োটা ভাগে কাপোৰ কোনেও চোৱা চুলি নহ'ব তেতিয়া তৎক্ষণাত মানে প্ৰভু ভগৱন্তে কামদেৱ নামে জন্ম দিয়ালে ব্রহ্মা আগবায়ন ঈশ্বর আদেশত ব্রহ্মায় কামদেৱক জন্ম দিয়ালে আর যদি মই কামদেৱক জন্ম দিয়াম এই ফলত যদি কামদেৱে সকলকে মানে মোহিত করে তেনেহলে নারী পুরুষ সকলে জীব সৃষ্টি হওয়ার আগবাড়ি পারি এইবুলি মদন কামদেৱক জন্ম দি পাঠ পাঠ কাম পান তৈয়ার করে দিল সেইকাৰণে আপোনাসকলে অলপ পাছত হয়তো পাব যেতিয়া কামদেৱে এই পঞ্চ মানুহে সৈতে আমাৰ নাৰী পুৰুষ বা সকলো জীৱ পুৰুষাৰ প্ৰতি এই পাঠপাত কাম মানে লগালে লগাই সদ শেষত দেখিলে এই বান কেইপাত প্ৰমাণ কেনেকৈ হৈছেনে নাই মই একো জানাই নাই তাৰ প্ৰমাণ কাক কৰিলোঁ তেতিয়া তেওঁ নিজে ব্ৰহ্মাক পাইছে আৰু ব্ৰহ্মাই সদৌ সেৱাত আপোনাসকলে পাইছে নিজৰ জন্ম দি সৰস্বতী ৰূপত ব্যাকুল হৈ কামত মগ্ন হ'বলগীয়া হ'ল এই কামদেৱৰ পাঠ পাঠ কাম বান সেয়াই আমাক দেখুৱালে আমাৰ নাৰী পুৰুষ বা যুৱকসকলৰ মাজত এই পাঠ পাঠ কামদেৱৰ কাৰণেই বানৰ কাৰণে আমি সকলোৱে আজি জীৱ সৃষ্টি কৰি বংশ বৃদ্ধি কৰি আছোঁ এয়াই হ'ল আমাক বিশ্বত দেখুৱালে আৰু এইখন কথাকে আজি গংগা পাৰত ওখ পথে পদ্মাসনে পকী মহাৰায় সুখমুখে ভাগৱত চলন কৰাই সুখদেৱে পৰীক্ষিত বুজাই গৈ আছে এয়া হ'ল বিশ্ব কাহিনী আৰু যদি আমি দেৱমাৰ্গত চাওঁ তেনেহ'লে আজি আমি এই ভাগৱতৰ স্থলীত যিমান লোক আছো সকলোৱে একোটি একোটি পৰীক্ষিত ৰজা এই ভাগৱতৰ পৰা ওলোৱা বাক্যকেইটাই হ'ল সুখদেৱৰ বাণী পৰীক্ষিত ৰজাকো সাত দিনৰ ভিতৰত প্ৰসংগাকে দৰ্শন কৰিলে আৰু আমাৰ সকলোকো আমি যদি দেৱমাৰ্গত চাওঁ এই সাতটা বাৰৰ ভিতৰতে কোনোবা এটা বাৰে কোনোবা এটা বাৰে আমাৰ সকলক প্ৰসংগাকে দৰ্শন কৰিলে গতিকে সেই লোকসকল আমি বংগদেশৰ চৈতন্যদেৱে লিখিছে ভাবিও চিন্তিও কৰিও কাক কৰিও ভাবিও না চাৰ মধ্যে পাংখে জোল চাৰ কামিনীৰ কোল গৌৰান্বিতাই হৰি হৰি গ'ল যদি আমি নিয়ম শৃংখলা বজাই ৰাখি ভগৱন্তৰ নাম গোৱা পোৱা শুনাৰ সুবিধা লওঁ তেনেহ'লে নিশ্চয় আমাৰ নিশ্চয় কৃপা কৰিব বুলি ভাগৱতে আমাক বুজাই আছে বুলি তারা কবি অন্য ভগবান
ساري بيت صدامات كم خبرانه، أما